নমস্কাৰ, বিকিজ ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টোত আপোনালোকক বহুতে কমেণ্ট কৰি আছিলে, দুজনমানে কমেণ্ট কৰি আছিলে। সেই কমেণ্টৰ উত্তৰটো মই ভিডিঅ'টো যোগেদিয়ে দিম বুলি ভাবিলোঁ, গতিকে মই সেইবাবে আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে এয়া কৰিবলৈ লৈছোঁ। আৰু আজিৰ ভিডিঅ'টোত আপোনালোকক জনাবলৈ বিচাৰিম যে এইখিনি মই যিখিনি দানা দেখিছে আপোনালোকে, এইখিনি দানা হয় গাহৰিৰ কাৰণে। আৰু এই গাহৰিৰ কাৰণে দানাখিনি আপোনালোকক কিমান দেৰিৰ কাৰণে থ'লে ভাল, বহুতে সুধিছিলে যে এবাৰ দানা বনাই কেইবাৰলৈকে দিব পৰা হয়। আৰু গতিকে মই ভাবিলোঁ আজি ভিডিঅ'টোত আপোনালোকক মই কৈ দিওঁ যে এবাৰ দানা বনালে গাহৰি কেইবাৰ দিলে ভাল হয় আৰু কেইবাৰ মোৰ দানাখিনি বেয়া হয়। আৰু সেই গোটেই কথাখিনি জানিবৰ কাৰণে আপোনালোকে ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে ধুনীয়াকৈ চাই থাকিব। আৰু তেতিয়াহ'লে ব'লক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চাওক, এই দানাখিনি বনাই থোৱা আছিলে, এইখিনি ৰাতিপুৱা বনোৱা দানা, এইখিনি ৰাতিপুৱা বনোৱা দানা। আৰু এই দানাখিনি আমি কি কৰোঁ, গাহৰিক সৰ্বসাধাৰণতে দিবলৈ হ'লে আপোনালোকে কি কৰিব, গাহৰিক দানাটো বনাবৰ কাৰণে আপোনালোকে মাত্ৰ 2 টাইমৰ কাৰণে যদি দানাটো বনাই দিয়ে তেতিয়া একো অসুবিধা নহয়। আৰু আপোনালোকক মই দেখুৱাই দিছোঁ, এই দানাখিনিত ধুনীয়াকৈ একদম ভাত, কচু আৰু এনেকৈ গোটেই ইয়াত মিক্স আছে। আৰু ইয়াত দিবৰ সময়ত যেতিয়া আপোনালোকক আৰু এটা কথা কৈ থওঁ এই ভিডিঅ'টোৰ জৰিয়তে, আৰু যেতিয়া আপোনালোকে ইয়াত কমাৰ্চিয়েল ফিড এড কৰিব বা ষ্টাৰ্টাৰ ফিডটো ব্ৰইলাৰ ষ্টাৰ্টাৰ এড কৰিব আপোনালোকে পোৱালি গাহৰিবিলাকৰ কাৰণে, আৰু তেতিয়া কি কৰিব আপোনালোকে এই বস্তুটো প্ৰথম বনাই কমাৰ্চিয়েল ফিডটো বা ব্ৰইলাৰ ষ্টাৰ্টাৰটো ইয়াত একেলগে দি সিজাই নিদিব। আৰু আপোনালোকে যেতিয়া দানাটো কমপ্লিটকৈ বনাব, ইয়াত যিকোনো কবি, ইয়াত দেখিছে আপোনালোকে এইবিলাক কবি, আলু আছে বা কবিও আছে। কবি বৰ বেছিকৈ নিদিব, যিহেতু গেছৰ প্ৰব্লেম হৈ যাব পাৰে গাহৰিটো বা গাহৰিজনী। আৰু গতিকে বিশেষকৈ কচু, ভাত আৰু তুঁহ, পলিচটোৰ কথা কৈছোঁ মই, যিটো সৰু সৰু ছাইজৰ খুদি হয়, এনেকুৱা সৰু সৰু ছাইজৰ কিছুমান খুদি আহে, খুদিৰ পেকেট কিনিবলৈ পোৱা হয় 30 কেজি to 35 কেজি। তাৰ দামটো বেছি নহয়, প্ৰায় 20 টকা কেজিকৈ পাৰ কেজি পৰি যাব। আৰু সেইবিলাক কি কৰিব লাগে, ধুনীয়াকৈ এনেকৈ বনাই আপোনালোকে 2 টাইম দানাটো ধুনীয়াকৈ দিব পাৰে। আৰু যেতিয়া দানাটো হৈ যায়, দানাটো দিব পৰা হৈ যায়, তেতিয়া আপোনালোকে যিটো কমাৰ্চিয়েল ফিড বা ব্ৰইলাৰ ষ্টাৰ্টাৰ ইয়াৰ লগত ধুনীয়াকৈ মিক্স কৰি দিব। মিক্স কৰি আপোনালোকে দিবৰ সময়ত, দানাটো দিবৰ সময়ত আপোনালোকে মিক্স কৰি দিলেও কোনো প্ৰব্লেম নাই। আৰু দানাটো যিহেতু ঠাণ্ডা হৈ থাকে, এতিয়া যিহেতু ঠাণ্ডাৰ দিন, গতিকে আপোনালোকে দানাটো এদিন বনাই 3 দিন বা 4 দিনৰ কাৰণে কেতিয়াও নিদিব। আৰু সেইটো এটা প্ৰব্লেম হ'ব পাৰে গাহৰিৰ কাৰণে। যদি আপুনি গাভিনী গাহৰিক দি দিয়ে, গেছৰ প্ৰব্লেমটো আহি যাব পাৰে, বা বাকীবিলাক গাহৰি তেনেকৈ গেছৰ প্ৰব্লেমটো আহি যাব পাৰে, আৰু গাহৰিকেইটাই পায়খানা কৰিব পাৰে। গতিকে আপোনালোকে দানাটো পৰাপক্ষত বনাই ৰাতিপুৱা যদি বনাই আপোনালোকে দিনটোৰ ভিতৰত শেষ কৰি দিব, ৰাতিলৈকে। আৰু যদি আপোনালোকে বেছিকৈ সেইবাবে দানাটো বনাই নাৰাখিব পৰাপক্ষত, আৰু ডেইলি দিয়াটো যদি চিন্তা কৰে তেতিয়া বহুত ভাল। আৰু লগত কমাৰ্চিয়েল ফিড আৰু যিটো ব্ৰইলাৰ ষ্টাৰ্টাৰৰ কথা ক'লোঁ, সেই বস্তু দুটা আপোনালোকে এড কৰি দিব ধুনীয়াকৈ। আৰু এড কৰি দিয়াৰ পিছত আপোনালোকৰ গাহৰিটোৰ গ্ৰ'থটো বহুত ধুনীয়া হ'ব। বহুতে সুধি আছিলে গাহৰিবিলাকৰ ওজন কেনেকৈ বঢ়াব পাৰি, গাহৰিটো খুব সোনকালে কেনেকৈ গ্ৰ'থ আনিব পাৰি। সেইটো একচুৱেলি আপোনালোকৰ ডিপেণ্ড কৰিব আপোনালোকৰ দানাৰ ওপৰত আৰু আপোনালোকৰ যিটো প্ৰতিপাল কৰে সেই প্ৰতিপালৰ ওপৰত। আৰু গতিকে আপোনালোকে যিটো গাহৰি দানা বনায়, সদায় মনত ৰাখিব যাতে গাহৰিয়ে প্ৰটিনযুক্ত আহাৰটো খাবলৈ পায়। আৰু লগত আপোনালোকে ইয়াত মিনাৰেল মিক্সাৰ, ভিটামিন এইবিলাক ইউজ কৰিব পাৰে। আৰু লগতে কেলছিয়াম আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ইয়াত গাহৰিৰ গ্ৰ'থৰ কাৰণে। কেলছিয়ামটো খোৱালে কি হয়, গাহৰিৰ হাড়বিলাক ডাঙৰ হয়, হাড়ৰ গ্ৰ'থটো ভাল হয়। আৰু হাড়ৰ গ্ৰ'থটো ভাল হ'লে মাংসটো আহি যায়, ফেট আহি যায় গাহৰিটোৰ গাত। আৰু গতিকে আপোনালোকে এই ছিষ্টেমটো এনেকৈ কৰিব। আৰু পৰাপক্ষত বাহিৰৰ কিছুমান বস্তু, যিবিলাক দানা বনাওঁতে আপোনালোকে ব্যৱহাৰ কৰে, কিছুমান বস্তু ইয়াত দিওঁতে সাৱধান। যিবিলাক বজাৰৰ পৰা কিনি আনে আপোনালোকে, কবি হওক, বেঙেনা হওক, আলু হওক, সেইবিলাক খুব ধুনীয়াকৈ ভালকৈ ধুই মেলি আপোনালোকে দানাটো বনাব। কাৰণ সেইবিলাকত যথেষ্টখিনি মেডিচিন দিয়া থাকে, আৰু সেই মেডিচিনে গাহৰিৰ ক্ষেত্ৰত অপকাৰ কৰিব পাৰে। গতিকে সেই বস্তুটো আপোনালোকে চাই ল'ব। আৰু মেডিচিন দিয়াকৈ যদি আপুনি ধুনীয়াকৈ বনাই দিয়ে, তেনেকৈ নোধোৱা নকৰাকৈ যদি আপুনি দানাটো বনাই দিয়ে, তেতিয়া গাহৰিখিনি সেই মেডিচিনৰ পৰা গৈ পেলাই গেছ হ'ব পাৰে পেটত। সেইবাবে আপোনালোকক কৈছোঁ যে গাহৰিক দানা দিয়াৰ আগত আপোনালোকে ধুনীয়াকৈ যিখিনি বস্তু আপোনালোকে দানা বনাব, সেই বস্তুখিনি ধুনীয়াকৈ ধুইহে ব্যৱহাৰ কৰিব। তো আজিৰ ভিডিঅ'টো ভাবিলোঁ আপোনালোকক অকণমান গাহৰি দানা সম্পৰ্কে অকণমান এটা আইডিয়া, মোৰ ফালৰ পৰা এটা আইডিয়া অকণমান দি দিওঁ। আৰু গাহৰিক দানা কিমান খোৱা হয় সেই বিষয়ে আৰু অকণমান কৈ দিওঁ। চাওক, গাহৰি পোৱালি কিমান ডাঙৰ হৈছে আপোনাৰ, বা গাহৰিটো কিমান ডাঙৰ, সেই ওপৰত নিৰ্ভৰ কৰিব আপোনাৰ গাহৰিক যিটো দানা দিব লাগে সেইটো কথা। গতিকে আপোনালোকে সেই বস্তুটো মই আগতে এটা ভিডিঅ' বনাই ৰাখিছোঁ, সেইটো চাব, তেতিয়া গম পাব। আৰু তেতিয়া ভিডিঅ'টো বেছি দীঘল নকৰোঁ,
ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব। আৰু এনেকুৱা ধৰণৰ আপোনালোকৰ ধুনীয়া ধুনীয়া ভাল ভাল ভিডিঅ' পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তো ধন্যবাদ, লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। ধন্যবাদ।